আজিৰ ক্লাছত আমি আলোচনা কৰিম আমাৰ এই মোৱামৰীয়া বিদ্ৰোহৰ ফলাফলৰ সম্পৰ্কে ঠিক আছে সো আমি যদি চাও আমাৰ এই মোৱামৰীয়া যেটো বিদ্ৰোহ আছিল এই মোৱামৰীয়া বিদ্ৰোহৰ ফলাফলসমূহৰ বিষয়ে তোমালোকক সুধিব পাৰে ঠিক আছে প্ৰশ্ন আহিব পাৰে সো মোৱামৰীয়া বিদ্ৰোহৰ ফলাফলসমূহ আমি যদি চাও তিনিটা ভাগত আমি ভাগ কৰিব পাৰো এটাটো হৈছে আমাৰ ৰাজনৈতিক ফলাফল দ্বিতীয়টো হৈছে আমাৰ আৰ্থ সামাজিক ফলাফল আৰু 3 নম্বৰটো হৈছে আমাৰ মটক ৰাজ্যৰ সৃষ্টি ঠিক আছে সো এই কেইটাই হৈছে আমাৰ তিনটা ফলাফল আমি আলোচনা কৰিব পাৰো ওকে সো প্ৰথমটো হৈছে আমাৰ ৰাজনৈতিক ফলাফল মোৱামৰীয়া বিদ্ৰোহৰ প্ৰথমটো ফলাফল হৈছে ৰাজনৈতিক ফলাফল গতিকে ৰাজনৈতিক ফলাফলটো আমি কি আলোচনা কৰিম আমি যদি চাও সো এই বিদ্ৰোহৰ ৰাজনৈতিক ফলাফল আছিল অত্যন্ত বিকময় ঠিক আছে আমাৰ যেটো মোৱামৰীয়া বিদ্ৰোহৰ যেটো ৰাজনৈতিক ফলাফল আছিল অত্যন্ত বিকময় আছিল প্ৰায় 3টা দশক জুৰি হোৱা দীঘলীয়া গৃহযুদ্ধৰ অন্তত আহোম ৰাষ্ট্ৰযন্ত্ৰ আৰু আহোম ৰাজ্য দুইটা সেডেলি ভেডেলি হৈ মৃত্যুক্ষণ গণিছিল কাৰণ মোৱামৰীয়া যেটো বিদ্ৰোহ আছিল প্ৰায় 4টা ভাগত তেওঁলোকে বিদ্ৰোহৰ সূচনা কৰিছিল মোৱামৰীয়া সকলে 4টা ভাগত বিদ্ৰোহৰ সূচনা কৰিছিল 4টা পৰ্যায়ত তেওঁলোকে বিদ্ৰোহৰ সূচনা কৰিছিল হয়নে সো 4টা ভাগত বিদ্ৰোহৰ সূচনা কৰিছিল বা 4টা পৰ্যায়ত তেওঁলোকে বিদ্ৰোহৰ সূচনা কৰিছিল গতিকে যেহেতু 4টা ভাগত বিদ্ৰোহৰ সূচনা কৰিছিল গতিকে প্ৰত্যেকটো ভাগতে তেওঁলোকে আহোমৰ যেটো ৰাজধানী এই ৰাজধানীক তেওঁলোকে এনেকৈ আক্ৰমণ কৰিছিল যে গুটে আহোম ৰাজবংশটো সেডেলি ভেডেলি হৈ গৈছিল ঠিক আছে আহোম ৰাজবংশটো সেডেলি ভেডেলি হৈ গৈছিল বিদ্ৰোহ দমনত ব্যৰ্থও হৈছিল আহোমসকলে হেখৰ ফালেটো তেওঁলোকে দমন কৰিলে বিভিন্ন কমলেশ্বৰ সিংহ অতি চতুৰতাই এই গুটে বিদ্ৰোহটো তেওঁলোকে নাইকিয়া কৰিবলৈ সক্ষম হল চুক্তিৰ মাধ্যমেৰে কিন্তু প্ৰথম পৰ্যায়ত তেওঁলোকে এই দমনটো ব্যৰ্থ হৈছিল ইয়াক দমন কৰিবলৈ পৰা নাছিল ঠিক আছে সব বিদ্ৰোহ দমনৰ ব্যৰ্থ আহোম শাসনতন্ত্ৰ সহায়ৰ হাত আগবঢ়াই এক প্ৰকাৰ ইংৰাজসকলে অসমত খুপতি পুতাৰ প্ৰথম প্ৰক্ৰিয়াও আৰম্ভ কৰিছিল ঠিক আছে সো তেওঁলোকে যিবিলাক বিদ্ৰোহ আছিল এই বিদ্ৰোহক দমন কৰিবৰ কাৰণে তেওঁলোকে ইংৰাজসকলৰ সহায় লৈছিল গতিকে ইংৰাজসকলৰ সহায় লোৱাৰ সময়ত এই ইংৰাজসকলে পাছৰ পৰ্যায়ত কেনেদৰে সমগ্ৰ অসমখন নিজৰ অধীনলৈ নিবলৈ সক্ষম হল এই প্ৰক্ৰিয়াটো আৰম্ভ হৈছিল এই অভিযানৰ সুযোগ লৈ ওয়েলছে অসমৰ বিষয়ে বিতং তথ্য আহৰণ কৰি তাৰ এটা গুৰুত্বপূৰ্ণ প্ৰতিবেদন প্ৰস্তুত কৰি কোম্পানী চৰকাৰলৈ প্ৰেৰণ কৰিছিল ঠিক আছে এই প্ৰতিবেদনৰ ওপৰত ভিত্তি কৰি পাছলৈ কোম্পানী চৰকাৰে অসম সম্পৰ্কত সকলো ৰাজনৈতিক নীতি নিৰ্ধাৰণ কৰিছিল ঠিক আছে এইটো হৈছে আমাৰ প্ৰথমটো ফলাফল আছিল ৰাজনৈতিক ফলাফল যত ইংৰাজসকলে আহোম ৰাজ্যখন বা অসম ৰাজ্যখন নিজৰ অধীনলৈ নিবৰ কাৰণে যেটো প্ৰাৰম্ভিক যেটো পৰ্যায় যিবিলাক ঘটনা পৰিঘটনা আছিল এই ঘটনা পৰিঘটনাসমূহ আমাৰ এই মোৱামৰীয়া বিদ্ৰোহৰে ফলাফল বুলি আমি গণ্য কৰিব পাৰো ঠিক আছে সো মোৱামৰীয়া বিদ্ৰোহৰ ফলাফল স্বৰূপে কি হৈছিল আমাৰ গোটেই শাসন ভাৰটো লাহে লাহে ইংৰাজসকলে যোৱা আৰম্ভ কৰিছিল আৰু তাৰ পিছত আহিলে আমাৰ দ্বিতীয়টো ফলাফল যত আমি আলোচনা কৰিব লাগিব আৰ্থ সামাজিক ফলাফলৰ বিষয়ে আমি যদি চাও মোৱামৰীয়া বিদ্ৰোহে অসমৰ আৰ্থিক আৰু সামাজিক ক্ষেত্ৰখনক বাৰুকৈ ক্ষতিগ্ৰস্ত কৰিছিল মোৱামৰীয়া বিদ্ৰোহে কি কৰিছিল অসমৰ যিখন আমাৰ আৰ্থিক আৰু সামাজিক ক্ষেত্ৰ আছিল এই আৰ্থিক আৰু সামাজিক ক্ষেত্ৰখনক বাৰুকৈ ক্ষতিগ্ৰস্ত কৰিছিল দীঘলীয়া বিদ্ৰোহৰ সময়ছোৱাত দুয়োপক্ষৰ যুদ্ধংদেহী যেটো মনোভাৱ আছিল আহোমসকলেও যুদ্ধৰ মনোভাৱ লৈ তেওঁলোকে মোৱামৰীয়াসকলক নিৰ্যাতন চলাইছিল মোৱামৰীয়াসকলেও যুদ্ধংদেহী এক মনোভাৱ লৈ তেওঁলোকে বিদ্ৰোহৰ সূচনা কৰিছিল মোৱামৰীয়াসকলেতো সৰ্বত্ৰ প্ৰকাৰে তেওঁলোকে নিজৰ যেটো প্ৰতিশোধ আছিল আহোমসকলৰ বিৰুদ্ধে সেই প্ৰতিশোধ লবৰ কাৰণে তেওঁলোকে ইচ্ছা প্ৰকাশ কৰিছিল ঠিক আছে গতিকে এটা যুদ্ধময় পৰিবেশৰ সৃষ্টি হৈছিল আৰু এই যুদ্ধময় পৰিবেশৰ ফলস্বৰূপে ৰজাঘৰীয়া সমৰ্থক আৰু তেওঁলোকৰ জীৱন আৰু সম্পত্তি হেলাৰঙে ধ্বংস কৰিছিল ঠিক আছে একেদৰে ৰজাৰ সৈন্যসকলে দুখী নিৰ্দোষী বিচাৰ নকৰি লৰা বুঢ়া তিৰুতা নিৰ্বিহেকে বহু লোকক হত্যা নিৰ্যাতন নিৰ্বাসন আদি দণ্ডৰে দণ্ডিত কৰিবলৈ কুণ্ঠাবোধ কৰা নাছিল অৰ্থাৎ দুইটা পক্ষই যিসকল আমাৰ মোৱামৰীয়া আছিল মোৱামৰীয়াসকলে ৰাজবংশৰ পৰিয়ালসকলক বিনা বিচাৰে হত্যা কৰিছিল ঠিক তেনেদৰে ৰাজ পৰিয়ালৰ সদস্যসকলেও বা সেনাবাহিনীও মোৱামৰীয়াসকলক কোনো কাৰণ নোহোৱাকৈ তেওঁলোকক হত্যা কৰিছিল তেওঁলোকক আক্ৰমণ কৰিছিল ঠিক আছে
দুই পক্ষৰ চূড়ান্ত আতিশয্যৰ ফলস্বৰূপে বহুতো লোকে ঠাই এৰি হাবি বননি পৰ্বত পাহাৰ অথবা অন্য চুবুৰীয়া ৰাজ্যলৈ পলাই যাবলৈ বাধ্য হৈছিল দুয়ো পক্ষই পৰস্পৰৰ ঘৰ খেতিপথাৰ জ্বলাই দিয়াৰ ফলত দেশৰ দুৰ্ভিক্ষ হোৱাটো সাধাৰণ ঘটনাত পৰিলক্ষিত হৈছিল ঠিক আছে সো আমি যদি চাওঁ দুই পক্ষই কি কৰিছিল পৰস্পৰৰ ঘৰ জ্বলাই দিছিল খেতিপথাৰ জ্বলাই দিছিল ঠিক আছে মুৱামৰীয়াসকলে ৰাজ পৰিয়ালৰ খেতিপথাৰ ৰাজ পৰিয়ালৰ ঘৰ দুৱাৰ জ্বলাই দিছিল ঠিক তেনেদৰে ৰাজ পৰিয়ালে মুৱামৰীয়াসকলৰ ঘৰ দুৱাৰ মুৱামৰীয়াসকলৰ খেতিপথাৰ আদি জ্বলাই দিছিল সো এনেদৰে দুইটা পক্ষই ইটোৱে আনটো পক্ষৰ ঘৰ দুৱাৰ জ্বলাইছিলে ইটোৱে আনটো পক্ষৰ খেতি বাতি জ্বলাই দিছিলে গতিকে এনেকুৱা এটা পৰিপ্ৰেক্ষিতত কিন্তু সাধাৰণ যিসকল লোক আছে সাধাৰণ লোকে কিন্তু ভিন্ন ধৰণৰ সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছিল ঠিক আছে আনকি আমি যদি চাওঁ মুৱামৰীয়া বিদ্ৰোহ প্ৰতিৰোধ কৰি থকা বৰগোহাঁই সৈন্যবাহিনীয়ে যুদ্ধত ব্যৱহৃত হোৱা ঘোঁৰা হাতী আদি মাৰি খাই জীয়াই থাকিবলগীয়া হৈছিল বুলিও কথিত আছে ভাবি যোৱা কিমান এটা দুৰ্ভিক্ষৰ সৃষ্টি হৈছিল য'ত আহোমৰ যিসকল বুঢ়াগোহাঁই আছিল বৰগোহাঁই আছিল সৈন্যবাহিনীয়ে যুদ্ধত ব্যৱহৃত যিবিলাক ঘোঁৰা আছিল যুদ্ধত ব্যৱহৃত যিবিলাক হাতী আছিল এইবোৰ মাৰি খাই তেওঁলোকে জীয়াই থাকিবলগীয়া এটা পৰিস্থিতি সৃষ্টি হৈছিল মানে ইমানেই দুৰ্ভিক্ষৰ সৃষ্টি হৈছিল ভাবি চোৱা ঠিক আছে তদুপৰি মুৱামৰীয়াসকলৰ এটা বৃহৎ অংশৰ লোক খেতিয়ক হোৱাৰ উপৰিও তেওঁলোকৰ বিভিন্ন ব্যৱসায়িক শিল্পকৰ্মৰ দক্ষতা আছিল আৰু এনে দক্ষ লোকসকলৰ বেছিভাগে বিদ্ৰোহত হয় মৃত্যুমুখত পৰিছিল আৰু নতুবা চিৰকালৰ বাবে ঘূণীয়া হৈ পৰিছিল ঠিক আছে আমি যদি চাওঁ মুৱামৰীয়াসকলৰ আমি আৰম্ভণিতে আলোচনা কৰিছিলোঁ মুৱামৰীয়াসকল কি আছিলে তেওঁলোক নিপুণ শিল্পী আছিল তেওঁলোক বিভিন্ন ক্ষেত্ৰত তেওঁলোক পাৰ্গত আছিল বিভিন্ন ক্ষেত্ৰত তেওঁলোকৰ নিজৰ শ্ৰেষ্ঠতা প্ৰতিপন্ন কৰিবলৈ সক্ষম হৈছিল কিন্তু এই যেতিয়া যুদ্ধ হ'ল মুৱামৰীয়া আৰু আহোমসকলৰ মাজত এই যুদ্ধত এনেকুৱা বহুতো কলা কৌশলে নিজৰ জীৱন হেৰুৱাব লগা হৈছিল বহুতো গোটেই জীৱনৰ কাৰণে তেওঁলোক ঘূণীয়া হৈ পৰিছিল ঠিক আছে আৰু সোণ আৰু অস্ত্ৰ উৎপাদন কমি গৈছিল সোণ অস্ত্ৰ উৎপাদন পৰি গৈছে তাৰ কুপ্ৰভাৱ পৰিছিল দেশৰ অৰ্থনৈতিক ব্যৱস্থাত ঠিক আছে কাৰণ অসমৰ ব্যৱসায় বাণিজ্যৰ সৰভাগ আমদানি ৰপ্তানি টকাতকৈ সোণ আৰু লোনৰ বিনিময়তহে হৈছিল গতিকে এনেদৰে আমাৰ গোটেই অৰ্থনীতিটো ভাঙি পৰিছিল ঠিক আছে এনেদৰে আমাৰ গোটেই অৰ্থনীতিটো ভাঙি পৰিছিল মুৱামৰীয়া বিদ্ৰোহৰ ফলস্বৰূপে আৰু তাৰ পাছত আহিলে আমাৰ তৃতীয়টো ফলাফল সেইটো হৈছে আমাৰ মটক ৰাজ্যৰ সৃষ্টি আমি ইতিমধ্যে আলোচনা কৰিছিলোঁ মটক ৰাজ্যৰ সৃষ্টি কৰিছিলে সৰ্বানন্দ সিংহৰ নেতৃত্বত মটক ৰাজ্য সৃষ্টি কৰিছিলে এইটো হৈছে আমাৰ তৃতীয়টো ফলাফল ঠিক আছে আমি যদি চাওঁ মুৱামৰীয়া বিদ্ৰোহৰ সময়ছোৱাত কেইবাজনো বিদ্ৰোহী নেতাই পৃথক পৃথক ভূখণ্ডৰ সামন্তীয় শাসন চলোৱাৰ সুযোগ পাইছিল আৰু তাৰ ভিতৰত ডেকা মহন্ত গাগিনী ৰমানন্দ ৰাঘৱ নেওগ পীতাম্বৰ ভৰত সিংহ সৰ্বানন্দ আদি নেতাসকলৰ নাম প্ৰধানকৈ ল'ব পাৰি বেংমৰা মাজুলী নগাঁও কামৰূপ আদি সকলো ঠাইতে মুৱামৰীয়া নেতাসকলে সামন্তীয় ভূস্বামী হিচাপে নিজকে প্ৰতিষ্ঠা কৰিছিল বেংমৰা মুৱামৰীয়াসকলে কূটনৈতিকভাৱে সৰ্বানন্দৰ নেতৃত্বত দুবাকৈ মান সৈন্যৰ সহায় লোৱাৰ কৌশল অৱলম্বন কৰিছিল ভাবি চোৱা বেংমৰা যিসকল মুৱামৰীয়া আছিল তেওঁলোকে কূটনৈতিকভাৱে সৰ্বানন্দৰ নেতৃত্বত দুবাৰকৈ মানৰ সহায় লোৱাৰ তেওঁলোকে পৰিকল্পনা কৰিছিল ঠিক আছে দুবাৰকৈ মান সৈন্য সহায় লোৱাৰ কৌশল অৱলম্বন কৰিছিল অৱশ্যে দুইবাৰতে আহোমসকলে বুদ্ধিমত্তাৰে তেওঁলোকক খেদি পঠাবলৈও কিন্তু সক্ষম হৈছিল ঠিক আছে ওকে কিন্তু পূৰ্ণানন্দ বুঢ়াগোহাঁয়ে অতি সোনকালে মুৱামৰীয়া বিদ্ৰোহৰ অন্ত পেলাবলৈ বিচাৰিছিলে আৰু সেয়েহে সোনকালে তেওঁ সৰ্বানন্দৰ লগত এখন চুক্তি কৰিছিল আমি যদি চাওঁ প্ৰশ্ন সুধিব পাৰে মটক ৰাজ্য সৃষ্টিৰ আঁৰত থকা ব্যক্তিজনৰ নাম কি মটক ৰাজ্য সৃষ্টিৰ আঁৰত থকা ব্যক্তিজনৰ হৈছে আমাৰ পূৰ্ণানন্দ সিংহ আৰু সৰ্বানন্দ সিংহৰ মাজত এখন চুক্তি হোৱাৰ ফলস্বৰূপে মটক ৰাজ্য সৃষ্টি হৈছিল আৰু এই চুক্তিৰ ফলত সৰ্বানন্দক কৰতলীয়া শাসক হিচাপে বৰ সেনাপতি নিযুক্তি কৰা হৈছিল বেংমৰা মানে বৰ্তমানৰ তিনিচুকীয়াত চুক্তিমতে বেংমৰা কেন্দ্ৰকৈ ব্ৰহ্মপুত্ৰ আৰু দিহিং নদীৰ মাজৰ ভূখণ্ডত নতুন মটক ৰাজ্য গঠন কৰিলে আৰু সৰ্বানন্দে বছৰেকীয়া কৰ হিচাপে আহোম ৰজাক হাতীৰ দাঁত আৰু মুগাৰ কাপোৰ সুধাবলৈ প্ৰতিশ্ৰুতি দিছিল প্ৰশ্ন সুধিব পাৰে মটক ৰাজ্য দিয়াৰ পৰিপ্ৰেক্ষিতত যে মটক ৰাজ্যখন যে সৃষ্টি হ'ল
এই মটক ৰাজ্য দিয়াৰ পৰিপ্ৰেক্ষিতত সৰ্বানন্দ সিংহ যে বেংমৰা ৰাজ্য যে শাসক হিচাপে নিযুক্তি গ'ল গতিকে তেখেতে ৰজাক কি দিছিলে তেখেতে ৰজাক হাতীৰ দাঁত আৰু মুগাৰ কাপোৰ প্ৰদান কৰিছিল ঠিক আছে আৰু তাৰ পাছত আমি যদি চাওঁ এইদৰে মোৱামৰীয়া বিদ্ৰোহ অসমৰ ৰাজনৈতিক অৰ্থনৈতিক আৰু সামাজিক ক্ষেত্ৰখনৰ প্ৰতিটো দিশে চুই গৈছিল এই বিদ্ৰোহৰ সৰ্বনাশী প্ৰতিক্ৰিয়াই অসমক ভয়ংকৰ ভৱিষ্যত মুখলৈ ঠেলি দিছিল অসমখন ভয়াৱহ মানৰ আক্ৰমণত সম্পূৰ্ণৰূপে বিক্ষত হৈ গৈছিল আৰু অসমক তেনে বিপদৰ পৰা ৰক্ষা কৰাৰ চলেৰে আবিৰ্ভাৱ হৈছিল ব্ৰিটিছসকলৰ যাৰ সৰ্বনাশী গ্ৰাসৰ পৰা ভাৰতবৰ্ষৰ কোনো এখন ৰাজ্য পৰিত্ৰাণ পোৱা নাছিল ঠিক আছে সো এইখিনিয়ে হৈছে আমাৰ প্ৰায় মোৱামৰীয়া বিদ্ৰোহৰ প্ৰায় সমাপ্তি সো আমি মোৱামৰীয়া বিদ্ৰোহৰ আৰম্ভণি কেনেকৈ হৈছিল মোৱামৰীয়া বিদ্ৰোহৰ কাৰণ আনকি আমি মোৱামৰীয়া বিদ্ৰোহৰ ফলাফল পৰ্যন্ত আমি সকলোখিনি আলোচনা কৰিলোঁ ঠিক আছে মই প্ৰত্যেকটো ক্ষেত্ৰত যিবিলাক আমাৰ শৰ্ট কুৱেশ্যন অহাৰ চান্স থাকে শৰ্ট কুৱেশ্যনবিলাককো তোমালোকক বুজাই থাকোঁতে মই কৈ গৈছিলোঁ ক'ৰ পৰা কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে আৰু ইয়াৰ যিবিলাক প্ৰশ্ন উত্তৰ সেই প্ৰশ্ন উত্তৰবিলাক তোমালোকক PDF ফৰ্মেটত দি দিয়া হ'ব তোমালোকে সেইখিনি ডাউনলোড কৰি ল'ব পাৰিবা ঠিক আছে সো গোটেই মোৱামৰীয়া যিটো আমাৰ চেপ্টাৰ গোটেই চেপ্টাৰটো তোমালোকে ভালদৰে চাবা তাত যদি কিবা বুজিবলগীয়া থাকে পুনৰ যদি কিবা জানিবলগীয়া থাকে তেতিয়াহ'লে তোমালোকে আমাৰ ডাউট ক্লিয়াৰিং ছেশ্যনত সুধিব পাৰা ঠিক আছে তেতিয়াহ'লে আজি আমাৰ আৰু ইয়াৰ গোটেই নোটছটো তোমালোকক দি দিয়া হ'ব ঠিক আছে তোমালোকে PDFত পঢ়ি ল'ব পাৰিবা ঠিক আছে গুৰুত্বপূৰ্ণখিনি মই হাইলাইট কৰি দিছোঁ ওকে সো তেতিয়াহ'লে ক্লাছটো ইমানতে সমাপ্ত কৰিছোঁ নেক্সট ক্লাছত পুনৰ লগ পাম ধন্যবাদ